গুড মর্নিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ফাৰ্ষ্ট ঘটনাটো হ'ল আপোনাৰ নৰ্থ লখিমপুৰ। মই মানে ভিডিঅ'টো চাই আছিলোঁ ফেচবুকত, ফেচবুকৰ চাইডে মানে দেখা পাই গ'লোঁ। লগৰ এটাই মানে ভিডিঅ'টো মানে পষ্ট কৰিছে, মই দেখা পালোঁ মনটো বেয়া লাগি গ'ল। মানে লখিমপুৰ যোনটো আমাৰ ৰেলৱে ষ্টেচন হয়, ৰেলৱে ষ্টেচনখন মানে আপোনাৰ ফ্লেগখন লগাই থৈছে, ফ্লেগখনো মানে ফ্লেগখন ফটা চাই লওঁ, ভিডিঅ' চাইডত দিয়া আছে, ভিডিঅ' চাই বাৰু চাই ল'ব। ফ্লেগখন ফটা, এনেও ফ্লেগখন ফটা থাকিব লাগে জানো, তেতিয়াতো কমচে কম গভৰ্মেণ্টৰ মানুহ এটাতো কিমান কাম থাকিলেও ৰাতিপুৱা ৰাতিপুৱা ফ্লেগ ফ্লেগ চোৱাটো এটা দায়িত্ব হয় যে ফ্লেগখন কেনেকুৱা আছে, কেনেকুৱাকৈ হেৰি কৰি আছে, তো চাব লাগে সেইবিলাকে। চ' সেইলৈ এইটো শ্বেয়াৰ কৰিব আৰু তাতে যে ফ্লেগখন বদলাই। চ' সিমানটোৱে এইবিলাক ফ্লেগ চ্লেগ চাব লাগে, গভৰ্মেণ্ট অফিচাৰ, ইণ্ডিয়ান ফ্লেগ নেশ্যনেল ফ্লেগ হয়, সেইটো প্ৰাইড হয় আমাৰ, চ' ৰাখিব লাগে ভালকৈ। নেক্সট ভিডিঅ'টো হ'ল আপোনাৰ অৰুণাচলৰ, অৰুণাচলৰ এম এল এজনৰ, এম এল এজনে যোনজনে টুইট কৰিলে মোদীক লিখি মেলি যে আপোনাৰ পাবজিটো যোনটো এতিয়া ৰি অ'পেন হ'ব হৈছে সেইটো বেন কৰিব লাগে। মানে এইটো লেণ্ডিঙৰ কিবা ভিডিঅ' এটা আহিলে, টাইটেলটো নপঢ়িলোঁ মই, অৰাচ অফিচিয়েল বুলি আপোনাৰ মানে এটা চেনেল এটা আছে, গেমিং চেনেল আৰু, সি আপোনাৰ বৰ বেয়াকৈ কৰিলে মানে অৰুণাচলৰ বিষয়ে। আপোনাৰ চাই লওক সেইটো এই ক্লিপটো, এই দুখন अरुणाचल प्रदेश के बंदे ही ऐसे दिखते हो, मुझे नहीं पता, मैं कभी मिला नहीं उनसे। इनका नाम पढ़ो भाई, मुझे तो ये इंडियन नेम लग ही नहीं रहा, ये नाम मुझे पढ़ने में भी नहीं आ रहा, मैं पढ़ना भी नहीं चाहता। और उसके बाद हम अरुणाचल प्रदेश को मैप में सर्च करते हैं, ये हमारा इंडिया है, ठीक है, बहुत बड़ा इंडिया है हमारा, जैसा कि आप सभी को पता ही है। और यहाँ पर मुझे अरुणाचल प्रदेश दिख क्यों नहीं रहा भाई, कहाँ गया, किधर को गया? अरे यार ये तो चाइना की साइड में है। ओहो हो हो हो, ये रहा कोने में अरुणाचल प्रदेश, इसके ऊपर भी चाइनीज सिटीज हैं, साइड में भी चाइनीज, मतलब ये चाइना वालों का ही है, एक तरह से उन्हीं के साथ ही है, हल्का फुल्का टच होता है। हां यूट्यूबर आता है पारास ऑफिशियल बोली, तब अगर अपना कम से कम किमान साइले खत के बेसी 5 লাখ সাবস্ক্রাইবার আছে। সো হি আপোনাৰ অৰুণাচলৰ এম এল এজনক বেয়া বেয়াকৈ ক'লে, মানে গাত লগাই কৈছে আৰু কথাবিলাক, নৰ্থ ইষ্টৰ মানুহবিলাক এনেকুৱা আমি ইণ্ডিয়ানে নহয় বুলি কৈ দিছে আপোনাৰ, চাইনিজ টাইনিজ এনেকৈ হেন টেন, এই তেনেকুৱা পৰাচন নিচিনা ল'ৰাবিলাকৰ কাৰণে মানে আপোনাৰ নৰ্থ ইষ্টৰ পৰা যদি আপুনি বাহিৰত যায় ক'ৰবাত মুম্বাই দিল্লী চেল্লি মানুহবিলাকে এনেকৈ কয় যে আমুক হেন টেন চংলি, এইবিলাক কয় যে এইবিলাক কেনেকৈ এনেকুৱা পৰাচন নিচিনা মানুহবিলাকে এইবিলাক ৰেচিজিম উলিয়াই এইবিলাকে কৰে, সেইটো কাৰণে পৰাচন চেনেলটো চাব। ৰিপৰ্ট কিবা প্ৰথম লেণ্ডিঙৰ চেনেলটো ডিস্ক্ৰিপশ্যন দি থোৱা দি দিম বাৰু, ত' লেণ্ডিঙৰ ভিডিঅ'টো চাই ল'ব, চাই মেলি বুজি পাব ভালকৈ কি হৈছিল আচল ঘটনাটো। আৰু তাৰপিছত মানে আপোনাৰ যোনটো ভিডিঅ' বনাইছিল সেই ভিডিঅ'টো আপোনাৰ মানে প্ৰাইভেট কৰি দিলে পৰাচ অফিচিয়েলে, চৰি খোৱা ভিডিঅ'টো বনাই, চৰি খোৱা ভিডিঅ'টো বনাইছে, এনেকৈ চৰি কৈছে মানে চৰি কোৱাই নাই, চৰি মানে সি মানে মজবুৰি আহি কৈছে আৰু, তাৰ গিল্টি ফিল হোৱা নাই। আপুনি চাই ল'ব ভিডিঅ'টো, চৰি ভিডিঅ'টো চাই ল'ব, এইটো পৰাচ অফিচিয়েল চেনেলটো চাই ল'ব, নাইবা মই ইয়াতে দি দিম চাগে ক'ৰবাত। মাকে ভিডিঅ'তে বনালে যে মাকেও চাফাৰ কৰিছে, মানে এইটো কাৰণে বেয়া লাগিছে অলপ, মাকক অনা যে মেনা দেখি মেলি, কিন্তু পৰাচে ল'ৰাটো মানে অলপ হেৰি চাই ল'ব আপোনাৰ তাৰ ভিডিঅ'টো, সি অকণো গিল্টি ফিল কৰা নাই, মেলেজনক ক'ব লাগে জানো, চাইনিজ হয় সেনেকৈ হেন হয় তেনেহ'লে চাই ল'ব ভিডিঅ' ভিডিঅ' পৰাচ মানে কৈছে যে সি নাজানে নেকি আপোনাৰ ইণ্ডিয়াৰ মানুহবিলাক ক'ত ক'ত থাকে ক'ত ক'ত নাথাকে, দেন আপোনাৰ হেৰি কি কয় ৰাজস্থান আৰু পাঞ্জাব, পাঞ্জাব পাকিস্তানৰ বৰ্ডাৰ শ্বেয়াৰ হৈ গ'ল, এতিয়া কি পাকিস্তানী হৈ যায় নেকি, বোলে চাইনাৰ বৰ্ডাৰ শ্বেয়াৰ হৈ গ'লে চাইনিজ হৈ গ'ল, জম্মু আমি মানুহ চাই ল'ব এনেকৈ। আৰু পাৰিলে চা চেনেলটো কিবা চাই ল'ব, ভিডিঅ'টো মই ডিস্ক্ৰিপশ্যন দি দিম, লিংকটো হেৰি ভাগৰ লেণ্ডিঙত চাই ল'ব। বাই বাই।